কলা পতাকাৰ কিয় সন্মুখীন হৈছে আপোনালোক? নাচক, আপোনালোকে গোটেই বিষয়বিলাক সদায় ঋণাত্মক দিশ এটাত লৈ যায়। আজি কোনোবাই কলা পতাকা দেখাইছে, আমি ইমান দিনে গামোচা উৰাই আছোঁ, আপোনালোকে দেখা নাই। কিন্তু কোনোবাই ক'ৰবাত এজন ল'ৰাই যদি আপোনাৰ কলা পতাকা এখন উৰাই দিয়ে, আপোনালোকৰ দহটা চেনেলৰ দহজন সাংবাদিক পিছে পিছে দৌৰি থাকে, আৰে বাবা তেখেত কোন, কিয় আহিছে, কি কথা, কোনে পঠাইছে, সেইবিলাকতো আপোনালোকে কোনো ধৰণৰ এনালাইচিছ নাই না। চ' আপোনালোকে নিউজটো কৰিব লাগে যে জীৱন্ত বিশ্ব শৰ্মাক কলা পতাকা উৰাই দিলে। তাতে তেখেতে কলা পতাকাটো উৰাই দিলে, তাৰ পৰা কিবা লাভ হ'ল নেকি কওক? সেইটো কিবা প্ৰতিবাদ হ'ল নেকি? কলা পতাকা এখন, কলা ৰুমাল এখন এনেকৈ ওলাব, ওলাই এনেকৈ লৰাই দিব? তেওঁলোকৰ কণ্ঠ আপুনি শুনিবলৈ আপোনালোকে চেষ্টা কৰা নাই? নাচক, কলা পতাকা তেখেতসকলে উৰাওক, তাতেতো কোনো আমাৰ জাতি জনগোষ্ঠীৰ কোনো কথা নাই ন, আছে নেকি কওক? তাতে কিবা জাতি জনগোষ্ঠীৰ তাতে কিবা চিম্বল আছে নেকি? আমি গামোচাটো উৰাই দিছোঁ না, আমাৰ যিখন আমাৰ আটাইতকৈ আপোন যিখন আমাৰ বস্ত্ৰ, সেইখন আমি তেওঁলোকৰ আগত এনেকৈ আঁৰি দিছোঁ, আমি এনেকৈ জোকাৰি দিছোঁ, তে ভাল মেছেজ কোনটোত গ'ল আপুনি কওক? আজি আমাৰ দাস ডাঙৰীয়া সিদিনাখন কলা পতাকাখন যেতিয়া তেখেতক দেখাইছে, তেখেতে গামোচাখন এনেকৈ দেখাই দিছে। তে মই গোটেইখিনি আমাৰ যিসকলৰ আমাৰ জাতীয় সচেতনতা আছে তেখেতসকলক কওঁ যে আপোনালোকে গামোচাখন জোকাৰি দিয়ক, তাতে আমাৰ নিজৰ কিবা এটা আছে। কিন্তু আপোনালোকে মানুহৰ, জনতাৰ যি কণ্ঠ আছে, জনতাৰ যি প্ৰতিবাদ আছে, কলা পতাকা মানে তাতে এটা প্ৰতিবাদ সোমাই আছে। তেওঁলোকে কিবা এটা বেয়া পাইছে আপোনালোকৰ কামৰ কাজত লৈ, তেওঁলোক নাৰাজ হৈছে। তেওঁলোকে কি কেৱল কলা পতাকাৰ কলা ৰংটোতে থাকিব নে তেওঁলোকৰ? না না, সেইটো সেইটোৰ বিষয়ত মই মন্তব্য নিদিওঁ, সেইটো আপোনালোকে প্ৰতিবাদকাৰীসকলক সুধি ল'ব। চাওক, মই আমি এতিয়া গামোচা জোকাৰিম, যদি ক'ৰবাত আমাক কলা পতাকা দেখায় আমি বগা পতাকা দেখাম, নহ'লে গামোচা জোকাৰি দিম, 50-50 খেলাটো খতম ন, তাতে আৰু তাতে আৰু কি নতুন বিতৰ্কটো আছে? চাওক, আপোনালোকৰ সিদিনাখন এটা নিউজ চেনেলত দেখাইছে যে আমাৰ মিটিঙত অহা মানুহজনক 250 টকা দিছে আৰু তেখেতে একো নাজানে, তে ক'ত আহিছে, কি কথা, কি বতৰা, একো নাজানে। সেই নিউজটো মই সিদিনাখন খবৰ পাইছোঁ, ৰাতি 7টা বাজিত দেখাইছে, 6টা বাজিত দেখাইছে, 8টা বাজিত দেখাইছে, 9টা বাজিত দেখাইছে, আৰে বাবা তোমালোকৰ আৰু নিউজেই নাই নেকি? তে কথাবিলাক চাওক, এতিয়া আপোনালোকে যেতিয়া বুমটো, নিউজৰ বুমটো লৈ গোটেইখন খেদি ফুৰে ন, নিউজ এটা বনাব লাগিব ন, মছলা এটা লাগিব মিটিংখনত। তো 10জন মানুহে যদি আমাৰ ছাপৰ্টত কথা কয়, 10জনে যদি কয় আমি অমুক তমুক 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 ইছুত ইয়াতে আহিছোঁ, সেইকেইটা আপোনালোকে নেদেখায়? ক'ৰবাত 20জনৰ ভিতৰত যদি 1জন মানুহ পাই গ'ল, কামটো একদম সিজি গ'ল, আপোনালোকক মালিকে তেতিয়া ভাল পায়। চাওক, সাংবাদিকতাটো তেনেকৈ নহয়, কোনোবা নিউজ চেনেলৰতো আৰু বেলেগ কাম নাই, মিটিংখন হ'লেই আৰু গৈ চব ফালৰ পৰা সুধি সুধি যায়, নিগেটিভ নিউজটো লাগে। কিন্তু মই কওঁ, আৰে বাবাহঁত এইবিলাক কাম তোমালোকে নকৰিবা, মই তেখেতসকলক প্ৰত্যাহ্বান জনাওঁ, মই সন্মুখত থিয় হৈ থাকিম, আপোনালোকে 10জন মানুহ বাছি উলিয়াওক, তাৰ ভিতৰত কেইজনে নাজানে, কেইজনে জানে, সেইটোতো সাহস নাই ন, সেইটো কওক। মই আজি প্ৰত্যাহ্বান জনাইছোঁ, গোটেই যিমানকেইটা মিডিয়া আছে মই তেওঁলোকক প্ৰত্যাহ্বান জনাইছোঁ। এটা বিশেষ মিডিয়া হাউচে কিন্তু নেদেখুৱায় তেনেকুৱা ধৰণৰ বাতৰি? চাওক, কোনোবাই নেদেখায় কোনোবাই দেখায়, মই সেইটো ক'ব যোৱা নাই, আপোনাৰতো কথাবিলাক একদম পাক চক্ৰত লৈ আহে ন। চাওক, তেনেকুৱা ধৰণৰ বিষয়ত মই এইটো কাৰণেই ক'ব লগা হৈছে, যদি একেটা নিউজকে যদি 10 বাৰ দেখায়, কিন্তু আজি ৰাস্তা দলং হৈছে, নতুন নতুন আঁচনি হৈছে, সেইবিলাকত তেখেতসকলৰ চকু নাই। তো ক'ৰবাত চিকিৎসালয়ত ভাল চিকিৎসা হৈছে, সেইবিলাকত তেখেতসকলৰ কাণষাৰ নাই। আজি নতুন নতুন চাকৰি ঘোষণা হৈছে, শিক্ষকসকলৰ চাকৰি আমি পাৰ্মানেণ্টৰ কথা পাতি আছোঁ, সেইবিলাক নেদেখায়। কিন্তু যদিহে কাৰ ফলত যদি বাংলাদেশী আহে, তেতিয়াহ'লে আমাৰ চাকৰি কৰিবৰ কাৰণে আমাৰ অসমীয়া যুৱক ক'ত থাকিব? তেওঁলোকেতো নাপাব বাংলাদেশী। আপুনি আপুনি এটা কথা চাওক, ইয়াতে আমাৰ ইয়াতে আমি অসমীয়া মানুহবিলাক ইমানেই কম নেকি যে বাংলাদেশৰ পৰা কোনোবা আহিলে গোটেই চাকৰি বাকৰিবিলাক তেখেতসকলে লৈ যাব? আপোনালোকে নিগেটিভবিলাক কিয় দেখায়? এতিয়া যিবিলাক আমি 60,000 চাকৰিৰ কথা কৈছোঁ, এই বছৰত 1,00,000 চাকৰি আমি ঘোষণা কৰিম, বিজ্ঞাপন কৰিম, তাতে কি বাংলাদেশী আহি চাকৰি পাব নেকি কওক?
এইবোৰ এই গোটেই বিষয়বিলাকত মই এটা বস্তু দেখিছোঁ, আপোনালোকৰ দৃষ্টিভংগীটো বেলেগ। আপুনি যদি আৰু এটা চকুৰে গোটেইখিনি চাই থাকে তেতিয়াতো শুদ্ধ নহ'ব ন। গতিকে চাওক, সাংবাদিকতাটো ধনাত্মক দিশত লৈ যাওক। এতিয়া মই আপোনালোকক ইমানেই কওঁ, সিদিনাখন এটা প্ৰেছ মিটত গোটেই কথাবিলাক সকলোৱে সুন্দৰকৈ শুনি আছে, এজনে বাৰে বাৰে তপহকৈ মাতে, তো সেই বস্তুবিলাক মই দিগদাৰি পাওঁ ন। তেনেকুৱা ধৰণৰ সদায় নিগেটিভ, সদায় নিগেটিভ, সদায় বিতৰ্ক, সদায়তো মছলাটো বিচাৰিলে আমি লাভ নহ'ব ন। অসমৰ উন্নতি হ'ব নেকি কওক? আজি কোনোবা এজন মিটিঙত অহা মানুহে তাৰ উদ্দেশ্যটো নাজানে, তেখেতে ক'লে 250 টকা দিলে, আরে বাবা কোনোবাই যদি তেখেতক মরমত 200 টকা এটা দিছে, 100 টকা এটা দিছে, তোমালোক কিয় জ্বলিছা? তেখেতে আজি নগাঁৱৰ পৰা গুৱাহাটীৰ এখন মিটিঙত আহিছে, দিনত দিনটোৰ কাৰণে মৰমত কোনোবা এজন নেতাই ধৰি লওক 100 টকা এটা দিলে, তাতে তুমি কিয় জ্বলিছা? সেই সেই বিষয়বিলাক ইয়াতে যি ধৰণে উপস্থাপন কৰে একদম উদাত্ত কণ্ঠত, সেই বস্তুবোৰ ভাল নহয় ন, এইবিলাক নিগেটিভ দিশ। তো মই আৰু এইটো বিষয়ত বেছি নকওঁ, আৰু এইখিনি কথা আপোনালোকে অলপ লক্ষ্য ৰাখিব দা, ঠিক আছে।